পুনৰ এবাৰ আকৌ এবাৰ প্ৰতিশ্ৰুতি দিছো যিখন কোৱেশ্চন পেপাৰ পৰীক্ষাৰ পিছত সেইখন আপোনালোকে ঘৰলৈ লৈ আহিব পাৰিব ওএমআৰ সিট আপোনালোকে আবেদন কৰি সংগ্ৰহ কৰিব পাৰিব আৰু এনসার কিউ আপোনালোকে ওয়েব পোর্টেলত পাব পাৰিব প্ৰথম যে অক্টোবৰত যে আমাৰ পৰীক্ষা হ'ব তাত আমি ওএমআৰ সিটত ফটো নাৰাখো 27 অক্টোবৰত অনুষ্ঠিত হ'ব দীপাৱলীৰ আগতে 27 তাৰিখৰ যেটো পৰীক্ষা চতুৰ্থ শ্ৰেণীৰ বাবে এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইয়াত আমাৰ দুটা কেটেগরির লড়া ছোৱালীয়ে দুই বেলা পরীক্ষা দিব যিসকলৰ কোৱালিফিকেশন মেট্রিক পাস তেওঁলোকে এটা পরীক্ষাত বহিব আৰু যিসকলৰ কোৱালিফিকেশন মেট্রিকতকৈ তলত তেওঁলোকৰ বাবেও এটা পরীক্ষা অনুষ্ঠিত হ'ব মোক সেবাই জনোৱা মতে প্ৰথম যিটো আগবেলাত 8,27,000 পরীক্ষার্থীয়ে পরীক্ষাত বহিব আৰু পিছবেলা 5,52,000 পরীক্ষার্থীয়ে পরীক্ষাত বহিব মই আকৌ এবাৰ সকলো পরীক্ষার্থীকে শুভেচ্ছা জনাইছো আৰু পরীক্ষার্থী সকলক আমি এটা সুন্দৰ পৰিবেশত পরীক্ষা দিয়াৰ সুযোগ আৰু সুবিধা দিম তাক মই পুনৰ এবাৰ আকৌ এবাৰ প্ৰতিশ্ৰুতি দিছো যিখন কোৱেশ্চন পেপাৰ পৰীক্ষাৰ পিছত সেইখন আপোনালোকে ঘৰলৈ লৈ আহিব পাৰিব ওএমআৰ সিট আপোনালোকে আবেদন কৰি সংগ্ৰহ কৰিব পাৰিব আৰু এনসার কিউ আপোনালোকে ৱেব পৰ্টেলত পাব পাৰিব প্ৰথম তিনিটা পৰীক্ষাত এতিয়ালৈকে ওএমআৰ সিট পেপাৰ থ্ৰীত 95,023 গৰাকী ছাত্ৰ ছাত্ৰীয়ে সংগ্ৰহ কৰিলে পেপাৰ ফৰত 20,055 গৰাকী প্ৰাৰ্থীয়ে ওএমআৰ সিট সেবাৰ পৰা আবেদন কৰি সংগ্ৰহ কৰিলে আৰু পেপাৰ ফাইভত 7,231 গৰাকী প্ৰাৰ্থীয়ে ওএমআৰ সিট সংগ্ৰহ কৰিলে মই যিমান ভাবিছিলোঁ সিমান ষ্টুডেণ্টে ওএমআৰ সিট লোৱা নাই সি আমাৰ ওপৰত থকা বিশ্বাসকে সূচাই তথাপিতো যিসকলে আবেদন কৰিব তেওঁলোকক আমি ওএমআৰ সিট উভতাই দিম 3% মৰগীয়া বানচ ঘোষণা কৰিছে দীপাৱলী কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ সকলো কৰ্মচাৰীয়ে উলহ মালহেৰে পালন কৰে ৰাজ্য চৰকাৰেও অনতিপলমে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ মৰগীয়া বানচ বৃদ্ধিৰ সম্পৰ্কত সিদ্ধান্ত ল'ব সকলোকে আকৌ এবাৰ আগতীয়াকৈ দীপাৱলীৰ শুভেচ্ছা জনালোঁ আজি জনতা ভৱনত মই প্ৰতিশ্ৰুতি দিয়া অনুসৰি আমাৰ অসম সচিবালয়ত লোকসেৱা ভৱনত আজি আমি মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ তৃতীয় সংস্কৰণটো আৰম্ভ কৰিলোঁ সকলো ইতিমধ্যে অৱগত যে যোৱা কেইদিনমান আগতে 25,000 যুৱক যুৱতীক আমি 2,00,000 টকাৰ আৰ্থিক সাহায্য যাৰ জৰিয়তে তেখেতসকল স্বাৱলম্বী হ'ব তাৰ বাবে আমি নিৰ্বাচন কৰিছিলোঁ আৰু তেখেতসকলৰ বেংক একাউণ্টলৈ প্ৰথম কিস্তিৰ 75,000 টকা আমি হস্তান্তৰ কৰিছিলোঁ আৰু সিদিনাখনে মই উল্লেখ কৰিছিলোঁ যে এই বছৰত আমি 1,00,000 যুৱক যুৱতীক এনে আঁচনিৰ অধীনলৈ আনিব খোজো আৰু সেয়েহে অনতিপলমে অৱশিষ্ট 75,000 যুৱক যুৱতীৰ আবেদনৰ বাবে যি পৰ্টেল নিৰ্মাণ কৰা হৈছে সেই পৰ্টেল আমি মুকলি কৰি দিম প্ৰতিশ্ৰুতি অনুসৰি আজি আমি পৰ্টেল আনুষ্ঠানিকভাৱে মুকলি কৰিলোঁ 28 বছৰৰ পৰা 45 বছৰৰ উদ্যমী যুৱক যুৱতীসকলে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ বাবে আবেদন কৰিব পাৰিব এই আবেদনসমূহ আমি জিলা পৰ্যায়লৈ নিৰ্বাচিত কৰিম আৰু সমগ্ৰ অসমৰ প্ৰতিখন জিলাৰ পৰাই
সমানুপাতিকভাৱে আমি হিতাধিকাৰী নিৰ্বাচনৰ প্ৰচেষ্টা কৰোঁ যিসকলে চিকিৎসা বিজ্ঞান আমাৰ এগ্ৰিকালচাৰ হৰ্টিকালচাৰ ফিছাৰী আদিত ডিগ্ৰী লাভ কৰিছে বা ইঞ্জিনিয়াৰিঙত ডিগ্ৰী লাভ কৰিছে আৰু তেওঁলোকে নিজে কিবা এটা কৰিব খোজে তেওঁলোকৰ বাবে এই আঁচনিত সর্বমুঠ ধন তেখেতসকলে 5 লাখ টকা লাভ কৰিব আনসকলৰ বাবে এই আঁচনিত পাবলগীয়া ধন হল 2 লাখ টকা শিক্ষাগত অৰ্হতা সাধাৰণ শ্ৰেণীৰ বাবে প্ৰৱেশিকা পৰীক্ষা পাস এছটি এছচি অবিচিৰ কাৰণে ক্লাছ 10লৈকে পঢ়িলেও হ'ব শিক্ষাগত অৰ্হতা যাতে স্বাৱলম্বিতাৰ পথত আহিব নোৱাৰে সেইকাৰণে আমি শিক্ষাগত অৰ্হতাৰ ওপৰত বহুত বেছি গুৰুত্ব দিব বিচৰা নাছিলোঁ স্বাৱলম্বী মন এটা নিজৰ ভৰিৰ ওপৰত নিজে থিয় হৈ আৰু 10জনক আত্মসংস্থাপনৰ বাট দেখুৱাব বিচৰা সেইসকল যুৱক যুৱতীক এই আঁচনিখনৰ বাবে মই আমন্ত্ৰণ কৰিছোঁ আঁচনিখনৰ প্ৰথম কিস্তিৰ ধন আমি 1 লাখ টকা আগবঢ়াম আৰু দ্বিতীয় কিস্তিৰ ধন আগবঢ়োৱাৰ আগতে আমি নিয়োগ কৰা চি এম ফেলোশ্বিপ প্ৰগ্ৰেমৰ যুৱক যুৱতীসকলে তেওঁলোকৰ প্ৰকল্প ব্যৱসায় বাণিজ্যসমূহ 10 লাখতকৈও অধিক পৰিয়ালে ভূমিৰ ওপৰত নিজৰ অধিকাৰ লাভ কৰিলে মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণত আমি এইবাৰ অৱশিষ্ট যিসকল পৰিয়ালে ভূমিৰ অধিকাৰ লাভ কৰা নাই তেওঁলোকক ভূমিৰ অধিকাৰ দিবলৈ আমি প্ৰচেষ্টা কৰিম অতিৰিক্তভাৱে আপোনালোকে জানি ভাল পাব আমাৰ গাঁৱৰ নামঘৰ মন্দিৰ স্কুল ক্লাব আদি বিভিন্ন অনুষ্ঠানে আজিলৈকে নিজৰ মাটি পট্টা কৰি ল'ব পৰা নাই এইবাৰ আমি ব্যক্তিগত পৰিয়ালৰ মাটিৰ উপৰিও সামাজিক অনুষ্ঠানসমূহক মাটিৰ পট্টা প্ৰদান কৰাৰ ওপৰত গুৰুত্ব দিছোঁ গাঁৱৰ শ্মশানখনৰ ম্যাদি পট্টা নাই স্কুলখনৰ ম্যাদি পট্টা নাই আৰু তাৰ লগে লগে বিভিন্ন ক্লাব মহিলা সমিতি গাঁৱৰ নামঘৰ গাঁৱৰ মন্দিৰ এইসকলৰ মাটিৰ পট্টা নোহোৱাৰ কাৰণে তেওঁলোকে বহু সময়ত চৰকাৰী অনুদানৰ পৰা বঞ্চিত হয় মিছন বসুন্ধৰা 3ত ভূমিহীন লোকৰ উপৰিও যিসকলৰ এনেকুৱা সামাজিক অনুষ্ঠানৰ মাটিৰ পট্টা হোৱা নাই তেওঁলোককো আমি মাটিৰ পট্টা দিবৰ বাবে চেষ্টা কৰিম অহা 20 তাৰিখে দিনৰ 11 বজাত আমি মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণৰ কাম আৰম্ভ কৰিম এইবাৰ মিছন বসুন্ধৰাত ভূমিপুত্ৰ সমাধান হোৱাত মই সঁচাকৈ আনন্দিত গুৱাহাটীৰ পাহাৰ অঞ্চলত বাস কৰা লোকসকলৰ মাটিৰ পট্টা আমি দিয়াৰ পিছতো প্ৰিমিয়াম বহুত হোৱাৰ কাৰণে তেওঁলোকে মাটিৰ পট্টা গ্ৰহণ কৰিব পৰা নাছিল মিছন বসুন্ধৰা 3ত এই প্ৰিমিয়াম লেণ্ডৰ কাৰণে যি মাটিৰ প্ৰিমিয়াম দিব লাগে তাকো আমি যথেষ্ট হ্ৰাস কৰিছোঁ অহা 20 তাৰিখে 11টা বজাত আমি মিছন বসুন্ধৰা পুনৰ এবাৰ আপোনালোকলৈকে আগবঢ়াম আপোনালোকে সকলোৱে এই আঁচনিৰ সুবিধা ল'ব চাওঁতে চাওঁতে ADRE পৰীক্ষাৰ 2টা পৰীক্ষা আমি পাৰ কৰিলোঁ এতিয়া শেষ পৰীক্ষাটো অহা 27 অক্টোবৰত অনুষ্ঠিত হ'ব দীপাৱলীৰ আগতে 27 তাৰিখৰ যিটো পৰীক্ষা চতুৰ্থ শ্ৰেণীৰ বাবে এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইয়াত আমাৰ 2টা কেটেগৰীৰ ল'ৰা ছোৱালীয়ে 2 বেলা পৰীক্ষা দিব যিসকলৰ কোৱালিফিকেশ্যন মেট্ৰিক পাছ তেওঁলোকে এটা পৰীক্ষাত বহিব আৰু যিসকলৰ কোৱালিফিকেশ্যন মেট্ৰিকতকৈ তলত তেওঁলোকৰ বাবেও এটা পৰীক্ষা অনুষ্ঠিত হ'ব মোক সেৱাই জনোৱা মতে প্ৰথম যিটো আগবেলাত 8,27,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত বহিব
আৰু পিছবেলা 552,000 পৰীক্ষাৰ্থীয়ে পৰীক্ষাত বহিব। মই আকৌ এবাৰ সকলো পৰীক্ষাৰ্থীকে শুভেচ্ছা জনাইছো আৰু পৰীক্ষাৰ্থীসকলক আমি এটা সুন্দৰ পৰিৱেশত পৰীক্ষা দিয়াৰ সুযোগ আৰু সুবিধা দিম তাক মই পুনৰ এবাৰ আকৌ এবাৰ প্ৰতিশ্ৰুতি দিছো। যিখন কোৱেশ্চন পেপাৰ পৰীক্ষাৰ পিছত সেইখন আপোনালোকে ঘৰলৈ লৈ আহিব পাৰিব। ওএমআৰ চিট আপোনালোকে আবেদন কৰি সংগ্ৰহ কৰিব।